নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ। এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যিসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব। পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডি কুমাৰ গ্ৰুপৰ ফালৰ পৰা। এটা প্ৰথম পোষ্টটো মুকলি কৰিছে ষ্ট'ৰ ইনচাৰ্জৰ বিভাগত আৰু ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ওৱেৰহাউছ এক্সিকিউটিভ বিভাগত। তো ষ্ট'ৰ ইনচাৰ্জৰ যিটো পোষ্ট এই পোষ্টটোৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব আৰু ওৱেৰহাউছ এক্সিকিউটিভৰ কাৰণে 8 পাছৰ পৰা 12 পাছলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। জব লোকেশ্যনটো হৈছে অসম, প্ৰিফেৰেবলি লোকেল কেণ্ডিডেট। তো যিসকল লোকেল কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব। এক্সপিৰিয়েঞ্চ 4 পৰা 5 বছৰ বিচৰা হৈছে এই পোষ্টকেইটাৰ কাৰণে, লগতে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচৰা হৈছে। কি ৰেছপন্সিবিলিটিছসমূহ মেনশ্যন কৰি দিয়া হৈছে ইয়াতে আপোনালোকে ভালদৰে এবাৰ পঢ়ি চাই ল'ব। যিসকল ইলিজিবল হয় এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে দুটাকৈ মেইল দিয়া হৈছে। যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়'ডাটা বা চিভিখন সেন্ড কৰি জবকেইটাৰ কাৰণে আবেদন কৰি ল'ব। যেতিয়া আপোনালোকে আবেদন কৰিব ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 26 আগষ্টলৈকে। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফোনিক্স এণ্টাৰপ্ৰাইজৰ ফালৰ পৰা। পোষ্ট মুকলি কৰিছে ছেফটি ছুপাৰভাইজাৰৰ বিভাগত। শিক্ষাগত অৰ্হতা পোষ্টটোৰ কাৰণে ডিপ্ল'মা ইন ইণ্ডাষ্ট্ৰিয়েল ছেফটিৰ ওপৰত বিচৰা হৈছে। এক্সপিৰিয়েঞ্চ মিনিমাম 1 বছৰ ছেফটি মেনেজমেণ্টৰ ওপৰত এক্সপিৰিয়েঞ্চ বিচাৰিছে। লগতে যিসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও আবেদন কৰিব পাৰিব মেনশ্যন কৰি দিয়া হৈছে। চেলাৰী নিগেটেবল। জব লোকেশ্যনটো হৈছে অসম। এই জবটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা বা চিভিখন সেন্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 25 আগষ্টলৈকে। জবটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। অনলি শ্বৰ্ট লিষ্ট কেণ্ডিডেট উইল বি কণ্টেক্টেড। তো শ্বৰ্ট লিষ্ট কেণ্ডিডেটসকলক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডন বস্কো টেক স্কিল ইণ্ডিয়া ফালৰ পৰা। পোষ্টটো মুকলি কৰিছে ডন বস্কো টেক স্কিল ইণ্ডিয়া ফালৰ পৰা। ইয়াতে প্ৰথম পোষ্ট মুকলি কৰিছে MIS অফিচাৰৰ বিভাগত ষ্টেট MIS। জব লোকেশ্যন কেইটা হৈছে শ্বিলং আৰু মেঘালয় লোকেশ্যনত এই জবটো মুকলি কৰা হৈছে। ছেকেণ্ড পোষ্টকেইটা মুকলি কৰা হৈছে কমিউনিটি মবিলাইজাৰৰ বিভাগত আৰু এই পোষ্টটো জব লোকেশ্যনটো হৈছে গুৱাহাটী। শিক্ষাগত অৰ্হতা প্ৰথম যিটো MIS অফিচাৰৰ পোষ্ট হয় এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট, পোষ্ট গ্ৰেজুৱেট ইন MIS ডাটা এনালিটিক্স IT মেনেজমেণ্ট অৰ ৰিলেটেড ফিল্ডৰ ওপৰত যিসকলে গ্ৰেজুৱেট বা পোষ্ট গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব আৰু তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব। ইয়াৰ লগতে টেকনিকেল স্কিল বিচৰা হৈছে এই পোষ্টটোৰ কাৰণে এডভান্স MS এক্সেল, ফৰ্মুলাছ, পিভট টেবুল, ডাটা ভেলিডেশ্যন। ইয়াতে বহুকেইটা এডভান্স স্কিল আপোনালোকক বিচৰা হৈছে, মানে টেকনিকেল স্কিল বিচাৰিছে। তো যিসকলৰ এই স্কিলখিনি আছে লগতে শিক্ষাগত অৰ্হতাটো আছে তেওঁলোকে প্ৰথম পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ছেকেণ্ড যোনটো কমিউনিটি মবিলাইজাৰ পোষ্ট এই পোষ্টটোৰ কাৰণে 12 পাছৰ পৰা গ্ৰেজুৱেটলৈকে বিচৰা হৈছে। লগতে কেণ্ডিডেটসকলে কমিউনিটি মবিলাইজাৰৰ ওপৰত এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। যিসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব। জবকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়'ডাটাখন সেন্ড কৰি জবকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে CV বা বায়'ডাটা সেন্ড কৰিব ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 23 আগষ্টলৈকে। জবটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে' নকৰিব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ধনশিৰি ভেলী পাব্লিক স্কুলৰ ফালৰ পৰা। প্ৰথম পোষ্টটো মুকলি কৰিছে NTT বিভাগত। দুটা পোষ্ট মুকলি কৰিছে এই বিভাগত আৰু বয়সৰ সীমাটো মেনশ্যন কৰা হোৱা নাই, সকলোৱে আবেদন কৰিব পাৰিব।
সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে লাইব্ৰেৰিয়ানৰ বিভাগত ইয়াতে আপোনালোকৰ এটা পোষ্ট মুকলি কৰিছে এজ লিমিট মেনশন কৰা হোৱা নাই আৰু এই দুইটা জব কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব আপোনালোকৰ স্যালাৰিটো ৰিজাৰ্ভ কৰিব ক্যান্ডিডেটজনৰ এক্সপেৰিয়েন্সৰ ওপৰত তো আপোনালোকৰ এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি পাই যাব শিক্ষাগত অৰ্হতা প্ৰথম পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে মিনিমাম 60% থকা হ'ব লাগিব ডিপ্লোমা ইন নাৰ্সাৰী মন্টেছৰী ECE Pre-Primary Training from a Government Recognized Institute তো এইখিনি শিক্ষাগত অৰ্হতা প্ৰথম পোষ্টৰ কাৰণে বিচাৰিছে আৰু সেকেন্ড যিটো লাইব্ৰেৰিয়ান পোষ্ট এই পোষ্টৰ কাৰণে বেচেলাৰ ডিগ্ৰী ইন লাইব্ৰেৰী সায়েন্সত যিসকলে লাইব্ৰেৰী সায়েন্সত বেচেলাৰ ডিগ্ৰী কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব Library and Information Science from Recognized University with minimum 60% বিচৰা হৈছে Experience minimum 2 পৰা 3 বছৰ CBSE স্কুল প্ৰিফাৰেড তো যিসকলৰ মিনিমাম 2 পৰা 3 বছৰ CBSE স্কুলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব ইয়াৰ লগতে strong communication skill and proficient in English required fresher with excellent academic record may also apply তো strong communication skill বিচৰা হৈছে ইংলিশত proficient থাকিব লাগিব ইয়াৰ লগতে যিসকল ফ্ৰেছাৰ ক্যান্ডিডেট যিসকলৰ excellent academic record আছে সেইসকলে আবেদন কৰিব পাৰিব এপ্লিকেশন ফিস নীল এই জব কেটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন ফিস পে কৰিব নালাগে ফ্ৰী কৈ আবেদন কৰিব পাৰিব যদি আপোনালোকে আগ্ৰহী হয় পোষ্ট কেটাৰ কাৰণে 22 আগষ্টৰ আগতে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা আৰু পাসপোৰ্ট সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 22 আগষ্টলৈকে জব কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে উজীৱন স্মল ফাইনান্স বেংকৰ ফালৰ পৰা তো ফাইনান্স বেংকত যদি জব কৰিব বিচাৰে ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব পোষ্টটো মুকলি কৰিছে অফিচাৰৰ বিভাগত আউটবাউণ্ড ফোন বেংকিং 1 পৰা 2 বছৰ ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে ফোন বেংকিং টেলিকলিং টেলিসেলছ বেংকিং প্ৰসেছৰ ওপৰত শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে গ্ৰেজুৱেট বিচাৰিছে যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰি ল'ব মেন্ডেটৰী ল্যাঙ্গুৱেজ strong oral communication in Assamese English Hindi এই তিনিটা ল্যাঙ্গুৱেজ ভালদৰে আপোনালোকে ক'ব পৰা হ'ব লাগিব তিনিটা ল্যাঙ্গুৱেজে জানিব লাগিব জবটোৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ডেটটো মেনশন কৰা হৈছে 22 আগষ্ট অহাকালিলৈ ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ ল'ব দিনৰ 11 বজাৰ পৰা আবেলি 4 বজালৈকে আৰু এতে এড্ৰেছটো দিয়া হৈছে যিটো ভেনু দিয়া হৈছে ইয়াতে আপোনালোকৰ ৱাক ইন ইন্টাৰভিউটো লোৱা হ'ব তো যিসকল আগ্ৰহী হয় ইয়াতে যোনটো এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি ল'ব যদি ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে জবটো আপোনালোকে কৰি থাকিব পাৰিব জব লোকেশনটো হৈছে নিউ টাউন কলকাতা ইন্টাৰেষ্টেড পাৰসন সকলে ডেটৰ মতে ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি ল'ব সো বন্ধু বান্ধৱীসকল এই কেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিওটো লাইক কৰিব আমাৰ চেনেলত যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আপুনি যদি আমাৰ যোৱাকালি ভিডিওটো চোৱা নাই সেই ভিডিওটো চাব পাৰিব তাতে বহুকেইটা পোষ্ট এতিয়াও এপ্লাই হৈ আছে যিসকল আগ্ৰহী হয় এই পোষ্টসমূহৰ কাৰণে তো তেওঁলোকে জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজিলৈ মানে পুনৰটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ